Hello everyone, very good morning. কি খবৰ বাৰু সকলোৰে সকলোৱে ভালে আছেনে আমি সকলোৱে ভালে আছো আজি সোমবাৰ গতিকে মই যাব লাগিছো ইচ্ছা মন্দিৰলৈ আসলে যোৱাকালি ৰাতিয়ে খপকে মোৰ কিবা এটা মন গ'ল আজি মানে বাহিৰৰ মন্দিৰ এটা যাবলৈ আমাৰ ঘৰৰ কাষৰে পাব্লিক হেলথৰ মন্দিৰ এটা যাবলৈ ওলাইছো গতিকে পৰা মোৰ লগতে মন্দিৰৰ পৰা আহোঁতে অলপ ঘৰুৱা বজাৰ আছিলে সেইখিনি কৰি ললোঁ ঘৰ আহি পালোঁ আৰু এতিয়া জলদি ফ্ৰেছ হৈ লওঁ মায়েৰাক গা ধুৱাব আছে আৰু ময়ো একাপ চাহ খাই লওঁ যিহেতু ৰাতিপুৱাৰ পৰা একোৱেই খোৱা নাই পানী এগিলাচ খাইছোঁ জাষ্ট তেনেকৈ বাহিৰৰ মন্দিৰত যোৱা হোৱা নাছিলে বহুদিন ধৰি সেয়েহে গৈ আহিলোঁ মনটো বৰ ভাল লাগিলে এতিয়া মই একাপ চাহ খাই লওঁ ধুনীয়াকৈ মিঠাই লৈ আহিছোঁ পাব্লিক হেলথৰ কেণ্টিনৰ পৰা যিটো মোৰ বিৰাটেই প্ৰিয় বৰ বেছি নাখাওঁ আজিকালি বহুদিনৰ মূৰত এটা খাওঁ একাপ চাহ পুৰা কাঢ়াকৈ বনাই ললোঁ আৰু মিঠাইৰে পুৰা তৃপ্তিৰে খাই ললোঁ এইটো দিয়াবালত খেলিবা তাই মানে বায়েক আহিলে বিৰাটে ভাল পায় আচলতে তাই বহুদিনৰ মূৰত আহে যে কিবা আজি আকৌ মায়ে মানে দাদাক পুৰা কামত লগাইছে পুৰা গোটেই ঘৰৰ ফেনবিলাক চাফা কৰাইছে আৰু লগতে দাদাই মোৰ ৰুমৰো কৰি দিলে বৰ্তা থেংক ইউ কৰি দিয়া মই দিয়াক লৈছোঁ সেইকাৰণে তাইৰ আপত্তি মানে কিয় ল'ব লাগে নাপায় মা অকণমান লৈছোঁ মা অকণমান বা তাইও উঠিব এতিয়া আমাৰ দিয়াই ধুনু ধুনুকে ডান্স কৰিব মই দেখুৱাম আপোনালোকক নমা কি ডান্স কৰিবা কোনটো গান কাটু বৰা ধানৰে গাই গাই নাচিবা নে মই গাই দিব লাগিব দিয়া নাচা ভেৰি গুড নাচা ৰেডি 1 2 3 গ' এইজনী মানে মোৰ বৰজনাৰ ছোৱালী হয় খুব ধুনীয়াকৈ তাই নাচে আৰু বিৰাট হেঁপাহ মানে নাচিবলৈ চকু চকু পৰি মইনা মৰম লাগি গ'ল তোক ৱাও ভেৰি নাইচ গুড গাৰ্ল আজিকালি পুৰা চকলেট খোৱাত নাম্বাৰ ওৱান হৈ গৈছে যিটো মই বিৰাটে বেয়া পাওঁ আণ্টি মত দো জ্যাদা মত দো এতিয়া মাইৰাৰ লাঞ্চৰ টাইম হৈ গ'ল আৰু তাইৰ সন্মুখত হয়তো কোনোবা এটা মানুহ নাচি থাকিব লাগিব নহ'লে বা অকণমান টিভিটো কেতিয়াবা দিব লাগে খুৱাই ল'লোঁ তাইক এতিয়া লাঞ্চ কৰিব লৈছোঁ আজি মোৰ লাঞ্চ একদম চিম্পল ৰুটি লৈছোঁ আৰু স্কোৱাছৰ চব্জি লৈছোঁ টেষ্টি হৈছে একদম খাই লৈ আজৰি হৈ আহিলোঁ আৰু এতিয়া অকণমান ৰেষ্ট ল'ম কাৰণ আজি মাইৰা ৰাতিপুৱাৰ পৰা শুৱাই নাই এতিয়া অকণমান ফুৰিম আৰু ময়ো ভাগৰো লাগিছে বিৰাট আৰু মোৰ মানুহজন গৈছিলে গোৱাৰ পৰা আমাৰ কাৰণে সৰু বস্তু দুটা আনিছে সেই দুটা মই আপোনালোকক দেখুৱাই আছোঁ ৰ'ব মাইৰা ড্ৰেছযোৰ কিন্তু অলপমান বয়জ ড্ৰেছ টাইপ হৈ গ'ল আই লাভ গোৱা লিখা আছে আৰু এইটো পেণ্ট গোৱাৰ ষ্ট্ৰীট মাৰ্কেটত চালে তথাপি তাত ইমান ভাল নাপালে তথাপি লৈ আহিছে আৰু কিবা এটা আৰু মই কৈছিলোঁ মোৰ কাৰণে কিবা এটা লৈ আহিবা তাৰপিছতে ষ্ট্ৰীট মাৰ্কেটত বিচাৰি একোৱেই নাপালে আৰু আনিছে এয়াৰপৰ্টৰ পৰা এইটো টি শ্বাৰ্ট গোৱা এয়াৰপৰ্টৰ পৰা আনিছে যিয়ে হওক সৰু বস্তু বাট ধুনীয়া আৰু আচলতে আমাক গোৱাত লৈ যাম বুলি কৈছিলে কিন্তু আমাক বা দিলে মানে মিছা কথা ক'লে আৰু আমাক ফুৰাব নিনিলে নিজে গৈ আহিলে মাত্ৰ এদিনৰ কাৰণে আৰু এতিয়া আকৌ যাব কলকাতা যাব এদিনৰ কাৰণে ন কলকাতাও যাব এদিনৰ কাৰণেই এনিৱেজ এতিয়া অকণমান ৰেষ্ট লৈ লওঁ আকৌ ইভিনিং লগ পাম আপোনালোকক শুব ওলাইছিলোঁ আৰু খোৱা কেঞ্চেল হৈ গ'ল আহিলোঁ বৌৰ লগত মোৰ মাৰ ঘৰলৈ বৌয়ে মানে
মার কিবা অল কাপড় বিজনেস করে মা আগতেও ব্লগত দেখাইছো আপনাদের সো তাই সাব বিচারিলে সেই কারণে ঘরলে আহি গলো মা হাতর খোয়া নহলে আর ধুনিয়া ধুনিয়া নাইটি আছে কারবাক লাগে যদি লব পারে ইয়েস নাইটি টেবল ক্লথ বেডশিট কারবাক লাগে যদি কব পারে দেই মুখ এইবিলা বড় ধুনিয়া লাগে ন পাইলে মানে রুমটোই ধুনিয়া লগা হয়ে যায় পিলো কভারও আছে মাৰ পৰা কিবাকিবি লৈ ল'লো বৌয়ে ল'লে কিবাকিবি যিখিনি তাইৰ দৰকাৰ আছিলে আৰু এতিয়া আমি ঘৰলৈ বুলি ওলাই দিলোঁ ইভিনিং আকৌ দেৰিকৈ মানস আৰু মই এঠাইলৈ ওলাই গ'লোঁ এটা কাম আছিলে আৰু আজিলৈ ব্লগটো ইয়াতে সামৰণি মাৰিছোঁ আকৌ অতি সোনকালে লগ পাম টিল দেন বাই বাই